পুনৰ খাকি পোছাকত কালিমা অসম আৰক্ষীৰ এইবাৰ কালিমা খানিলে গৃহৰক্ষী জোৱানে জব্দ কৰা সোণৰ বিস্কুট লৈ উঠাও তিনি গৃহৰক্ষী জোৱান কামাখ্যাৰ ৰেলৱে ষ্টেচনত সংঘটিত লাজ লগা কাণ্ড সৰবৰাহকাৰীৰ পৰা চলন্ত ৰেলত জব্দ হোৱা সোণৰ বিস্কুট লৈ এবাৰ পলাল গৃহৰক্ষী জোৱান আৰু গৃহৰক্ষী জোৱান কেইজনৰ চাকৰি কাৰ্যকাল আছিল মাত্ৰ দুটা দিন হয় ঠিকেই শুনিছে এয়া একাংশ গৃহৰক্ষী জোৱানৰ কাণ্ড চাকৰি শেষ হোৱাৰ দুদিন পূৰ্বে সহজে ধনী হোৱাৰ লক্ষ্যৰে ছখনকৈ সোণৰ বিস্কুট লৈ অন্তৰ্ধান তিনি গৃহৰক্ষী জোৱান সেইদিনা আছিল 28 অক্টোবৰ শনিবাৰ কামাখ্যা ষ্টেচনৰ প্লেটফৰ্মত কৰ্মৰত আছিল গৃহৰক্ষী জোৱান ক্ৰমে তফিক ৰহমান আক্তাৰ আলী আৰু আজমল আলী খবৰ অনুসৰি কাঞ্চনজংঘা এক্সপ্ৰেছ আৰু অবধ আছাম এক্সপ্ৰেছৰ পৰা এই তিনি গৃহৰক্ষীয়ে অবৈধ সোণ সৰবৰাহকাৰীৰ পৰা জব্দ কৰিছিল প্ৰায় 6খনকৈ সোণৰ বিস্কুট কিন্তু চাকৰি শেষ হোৱাৰ দুদিন পূৰ্বে এই তিনি গৃহৰক্ষীয়ে ৰচিলে অভিসন্ধি সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰাৰ পৰিৱৰ্তে সোণৰ বিস্কুটকেইখন লৈ এৰি দিয়ে সৰবৰাহকাৰীক তাৰ পাছত পৰিকল্পনা মতেই 29 অক্টোবৰৰ নিশা জব্দকৃত 6খনকৈ বিস্কুট লৈ উঠাও হয় তিনিও অভিযুক্ত গৃহৰক্ষী তফিক আক্তাৰ আৰু আজমল লগে লগে পোহৰলৈ আহে সমগ্ৰ ঘটনা কামাখ্যাৰ চৰকাৰী ৰেল আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিবুংচাৰ দৈমাৰীয়ে আটাইকেইটা অভিযুক্তৰ বিৰুদ্ধে জি আৰ পি 223/23 নম্বৰত গোচৰ ৰুজু কৰি ভাৰতীয় দণ্ডবিধিৰ 392/120 ধাৰা সন্নিৱিষ্ট কৰিছে আনফালে 17 অক্টোবৰতো নকল সোণ সৰবৰাহকাৰীৰ পৰা ধন লোৱা গোচৰত গ্ৰেপ্তাৰ হৈছিল জি আৰ পিৰ এজন কনিষ্টবল মৰণ দাস নকল সোণ সৰবৰাহকাৰী সন্দীপ পাটিলৰ পৰা ধবক দি 1,00,000 টকা লোৱাৰ অভিযোগ মৰণৰ বিৰুদ্ধে মৰণ দাসক সহযোগ কৰিছিল অন্য 4 গৃহৰক্ষী জোৱানে জোৱানকেইজন ক্ৰমে তবিদুল হক বিজুল আলী তহিদুল ৰহমান আৰু মমতাজ আলী এই ঘটনাৰ দিন ধৰি আজিও সন্ধান নাই এই অভিযুক্ত 4 গৃহৰক্ষী জোৱান এতিয়া কথা হ'ল অসম আৰক্ষীৰ গৃহৰক্ষী বিভাগটোক দাগ লগাই পলায়ন কৰা এইসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'বনে অসম আৰক্ষী ভিডিঅ' জাৰ্নেলিষ্ট মনমোহনৰ সহযোগত মনোজ দুৱাৰাৰ ৰিপৰ্ট এন বি নিউজ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা